ফ্ৰেণ্ডছ, মই হিমাংশু বৰ্মন আপোনালোকক সকলোকে মোৰ গভমেণ্ট জব ফৰ 18+ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই আপোনালোকক e-distric আমট্ৰনত আপোনাৰ নামটো কেনেকৈ ৰেজিষ্টাৰ কৰিব তাৰ বিষয়ে ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। তো বলক ভিডিঅ'টো পিনে আগবাঢ়ো। তো বন্ধুসকল, আপোনালোকৰ মোবাইলত প্ৰথমতে ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব লাগিব। তো ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি লোৱাৰ পিছত ইয়াৰ পিছত আপুনি ইয়াতে টাইপ কৰি দিব লাগিব e-distric বুলি। আপুনি ইয়াতে টাইপ কৰি দিব e-distric বুলি, ইয়াতে টাইপ কৰি দিব e-distric বুলি। টাইপ কৰি দিয়াৰ পিছত আপুনি ইয়াতে দেখিব e-distric আমট্ৰন বুলি এটা চাইট আছে, এইটোত আপুনি ক্লিক কৰি দিব। তো e-distric আমট্ৰনত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ ইয়াতে হোম পেজ এটা আছে, অনলাইন e-distric.amtron.in বুলি ইয়াতে এটা হোম পেজ আছে, আৰু এইটোত আপুনি ক্লিক কৰি দিব। তো এইটোত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ মোবাইলত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। হোম পেজ অ'পেন হোৱাৰ লগে লগে ইয়াতে আহিব, ইয়াতে লিখা আছে যে প্লিজ ক্ৰিয়েট একাউণ্ট ইন ষ্টেট পৰ্টেল ফৰ e-district চিটিজেন ৰেজিষ্ট্ৰেশ্যন। ইয়াত ক্লিক কৰি দিব, আৰু ইয়াত ক্লিক কৰি দিয়াৰ পিছত আকৌ এখন ইণ্টাৰফেচ খোল খাব, আৰু এইখনত আপোনালোকৰ ইয়াতে তলত লিখা আছে ক্ৰিয়েট একাউণ্ট বুলি, ইয়াতে ক্লিক কৰি দিব। তো বন্ধুসকল, ক্ৰিয়েট একাউণ্টত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব, আৰু ইয়াতে আপোনালোকৰ নামটো দিব লাগিব। ইয়াতে আপোনালোকৰ নামটো লিখিব, তাৰপিছত ইয়াতে মিডিল নেমটো দিব, ইয়াতে লাষ্ট নেমটো দিব, ইয়াতে স্ক্ৰীন নেমটো লিখিব, স্ক্ৰীন নেমটো। তাৰপিছত ইয়াতে আপোনালোকৰ মেইলটো দি দিব, ইয়াতে জেণ্ডাৰটো চিলেক্ট কৰিব, ইয়াতে মোবাইল নম্বৰটো দি দিব, তাৰপিছত ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰিব, তাৰপিছত ইয়াতে কেপচাটো আছে, কেপচাটো ইয়াতে টাইপ কৰি পেলাই ছেভত ক্লিক কৰি দিব। ইয়াৰে পিছত আপোনালোকৰ মোবাইলত এটা মেইল আহিব, আৰু তাত আপোনালোকৰ এটা পাছৱৰ্ড লিখা থাকিব, আৰু ইয়াতে আপোনালোকৰ ইমেইল এড্ৰেছটো বহাই দি ইয়াতে পাছৱৰ্ডটো লিখি দি ইয়াতে চাইন ইনত ক্লিক কৰি দিব। বন্ধুসকল, তাৰপিছত এনেকুৱা এখন ইণ্টাৰফেচ আহিব, আৰু ইয়াতে দিছে যে আপোনাৰ যিটো পাছৱৰ্ড, সেই পাছৱৰ্ডটো আপুনি ইয়াতে চেঞ্জ কৰিব পাৰিব, আৰু ইয়াতে পাছৱৰ্ড লিখিব এণ্টাৰ এগেইন। তো প্ৰথমতে পাছৱৰ্ডটো লিখিব, আৰু যিটো আপুনি নতুন পাছৱৰ্ড দিয়ে তাৰপিছত আকৌ এগেইন ইয়াতে দিব, দি কিনে আপুনি ইয়াতে ছেভ কৰি দিব। আহিছে পাছৱৰ্ড ৰিমাইণ্ডাৰ। তো প্লিজ চ'চ ৰিমাইণ্ডাৰ কোৱাৰী, ইয়াত যিকোনো এটা আপুনি চ'চ কৰি ল'ব, লৈ পেলাই আপুনি ইয়াতে বহাই দিব, ইয়াত এনচাৰটো লিখি ইয়াত ছেভ কৰি দি দিব। তো কিয়নো এনেকুৱা কৰিলে পিছত আপোনাৰ পাছৱৰ্ডটো মানে বিচৰাত সহজ হ'ব। ইয়াৰে পিছত বন্ধুসকল এনেকুৱা এখন ইণ্টাৰফেচ আহিব, তাৰপিছত ইয়াতে ক্লিক হিয়াৰ ফৰ e-district ছাৰ্ভিচ ৰেজিষ্ট্ৰেশ্যন, আপুনি ইয়াতে ক্লিক কৰি দিব। তাৰপিছত এনেকুৱা এখন ইণ্টাৰফেচ আহিব, আৰু ইয়াতে আপোনাৰ ডিটেইলছ লাগিব, ডিটেইলছখিনি দিব লাগিব। ইয়াতে নামটো লাগিব, ঠিকনা, এড্ৰেছটো লাগিব, ষ্টেট, ডিষ্ট্ৰিক্ট, পিনক'ড, আৰু ইয়াতে আধাৰ কাৰ্ড বা পান কাৰ্ড বা ভোটাৰ আইডিৰ যিকোনো কাৰ্ডৰ নাম্বাৰ, এইটো মানে যিকোনো এখন ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড বা পান কাৰ্ডৰ ইয়াত নাম্বাৰটো দিব লাগিব, ইয়াত ফোন নাম্বাৰটো দিব লাগিব। তাৰপিছত ইয়াত জেনেৰেট OTPত ক্লিক কৰি ইয়াত OTPটো বহাই ইয়াত যিটো কেপচা কোড আছে, কেপচা কোডটো ইয়াত বহাই ৰেজিষ্টাৰত ক্লিক কৰি দিব লাগিব। বন্ধুসকল, ৰেজিষ্টাৰত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱাকৈ আপোনাৰ দেখুৱাই এখন ইণ্টাৰফেচ আহিব, আৰু ইয়াতে লিখি দিয়া আছে যে ইয়ৰ একাউণ্ট ইজ ছাকচেছফুলি ৰেজিষ্টাৰ টু e-district ছাৰ্ভিচ। তো আপোনাৰ ৰেজিষ্টাৰ কমপ্লিট হৈ গ'ল। কমপ্লিট হৈ যোৱাৰ পিছত সেই পেজটোৰ পৰা বেক কৰি পুনৰ অনলাইন e-district.amtron.in এই পেজটোলৈ আহিব। ইয়াতে আহি আপোনাৰ যিটো প্ৰথম অপশ্যন আছে ই-গভৰ্ণমেণ্ট ছাৰ্ভিচ বুলি, ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব, আৰু ইয়াতে আপোনাৰ ইমেইল আইডিটো বহাই দিয়াৰ পিছত ইয়াতে যিটো আপোনাৰ ইউজাৰ নেম বা স্ক্ৰীন নেম আছে, ইয়াতে যিটো আপুনি ৰেজিষ্টাৰ কৰোঁতে ইউজাৰ নেম বা স্ক্ৰীন নেমটো দিছিলে সেইটো ইয়াত বহাই দি লগ ইন কৰি দিব। লগ ইনত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব, আৰু ইয়াতে চাৰ্চ ফৰ্ম বাই টাইটেল বুলি এটা অপশ্যন আছে, ইয়াত চিলেক্ট বুলি আছে, আপুনি ইয়াত চিলেক্ট কৰি ল'ব। যিখন চাৰ্টিফিকেট আপুনি এপ্লাই কৰিব সেইখন ইয়াত চিলেক্ট কৰি ল'ব, লৈ পেলাই ইয়াত গো বুলি এটা অপশ্যন আছে, এইটোত ক্লিক কৰি দিব। তো আপুনি সেই চাৰ্টিফিকেটখনে এপ্লাই কৰিব পাৰিব। তো এইখিনি আছিল ভিডিঅ'টো। তো যদিহে বন্ধুসকল ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক, আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।